হাংগামা মহিলারি আহি আমার মাজত এতিয়া উপস্থিত হৈছেহি আপোনালোকে তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰিব পাৰিব এবাৰ মই মঞ্চলৈ আমন্ত্ৰণ জনাইছো হাংগামা মহিলারিক মহিলারি ডাঙৰিয়া প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো আৰু নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো হাই ছয়নুফাত ছয়নুফাত খুলুফাই সবকে দেই হাই এটো নতুন বছৰ না 22 2022 হাই হাই একোই নতুন নাই 22 সব 21 ত থৰে না এটাই নতুন ভেরিয়েন্ট হয়েছে না এই আমির খান নাকি আমির খান না হয় অমিক্রন কি কইছে অমিক্রন এই মনতে নাই জামবা অমিক্রন না ইয়াতে আহি কম পাইছে সারে ওই ভাবি আছে আমির খান আহি আছে হ্যাঁ এই দেখুয়া টেনসার ভেরিয়েন্ট না একুই নাই সারে নতুন একুই নাই সব একে এনে করি আছে হ্যাপি নিউ ইয়ার কি হ্যাপি আছে কিবা আছে হ্যাপি আছে আপুনি কি হ্যাপি হোৱাটো বিচাৰে 2022টো কিবাটো স্পেচিয়েল হ'ব লাগিব আমাৰ কাৰণে বিগত দুটা বছৰ আমি কোভিড মহামাৰীয়ে আমাক জুৰুলা কৰিলে স্পেচিয়েল এই স্পেচিয়েল কৰিল হয় মই জানে কিন্তু চেকা পাইছে গুৱাহাটীত সোমা লোকে লোকে ফাপ ৰে ফাপ এই পুলিচ পিলাকে মেংগো ফ্ৰুটি খুৱাই আছে না চবকে এই কি এইটো না জানে নতুন কি না মামাই খিটাই দিছে না মেংগো ফ্ৰুটি মামাই দিছে হয় মেংগো ফ্ৰুটি নহয় এইটো আচলতে মদ্যপান কৰাটো যিহেতু নিষিদ্ধ কৰিছে 31ৰ কাৰণে কোনোৱে যদি নিচা সেৱন কৰি আহে মদ্যপান কৰি আহে তেতিয়া আচলতে তেওঁলোকক টেষ্ট কৰিছে ছাৰ এই এইটো নতুন পান নেকি মদ্যপানটো মিঠা পান নাচানে মই এই গুৱাহাটীত নতুন নিয়ম না এইটো ছটা পান নেকি নাই খোৱা পান মিঠা পান নহয় আচলতে সেইটো মদ সেৱন কৰাটো বন্ধ কৰিছে আৰু মানুহে যিহেতু সেৱন কৰি আছে গতিকে তেওঁলোকক এই আপুনি যিটো ফ্ৰুটি বুলি ভাবিছে সেইটো এটা সৰু মেচিন সেইটোৰ জৰিয়তে পৰীক্ষা কৰিছে যিসকলে মদ খাই আহিছে তেওঁলোকক ফাইন জৰিমনা বিহিছে আচ্ছা মই ভাবি আছে এই আমাৰ মামাই সবকে মেংগো ফ্ৰুটি খুৱাই আছে দেই চাকে চেকা পাই দেখুৱা লৈ মুখুটি আছে এইটো নাই টুপি পিন্ধাই আছে না নাই মেংগো ফ্ৰুটি নাই না মদ চেক কৰি আছে মেংগো ফ্ৰুটি নহয় টুপি পিন্ধোৱা নাই আচলতে আপুনি আচলতে ভুল বুজিছে চাগে মহিলাৰ ডাঙৰিয়া কেনেকে ফুল পুজে মই ফুল পুজো নেকি কি কথা কৈছে আবা এই আৰু জানে এই চপুকে এঠাই মেংগো ফ্ৰুটি খুৱাই আছে না আমিৰ খান স্প্ৰেড কৰি আছে না এই মাবাই না এই দেখা পাইছে এঠা মেংগো ফ্ৰুটি থচনো খুৱাই আছে পিছনো খুৱাই আছে হাই এনেকুৱা কথা হয় নেকি মোক খুলে হয় মই চিলে হয় নাই পাৱাৰত নাই একো নাই এই হেৰি নাই জানে এই টকাৰ অভাৱ নাই মোক খুলে মই চিলে হয় কাৰী কাৰী মেংগো ফ্ৰুটি না সেই মাবাই কি কৰি আছে এটা মেংগো ফ্ৰুটি একোজনক খুৱাই আছে এনেকৈ অমিক্ৰন হেৰি কৰিব না চেক কৰিব না আপুনি এটা গুৰুত্বপূৰ্ণ আচলতে বিষয় উত্থাপন কৰিছে নিশ্চয়কৈ চিন্তনীয় বিষয় আমাৰ মাজত বহুতো দৰ্শক আছে দৰ্শকেও আপোনাক প্ৰশ্ন কৰিব কিন্তু মই প্ৰথমে আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ আপোনাক লৈ কিন্তু প্ৰায়ে এই বিষয়টোৰ চৰ্চাত অহা দেখা যায় সেইটো হৈছে যে আপুনি যি দলৰে চৰকাৰ থাকে সেই দলতে সহযোগ কৰে আপুনি এতিয়া বিজেপি চৰকাৰ আছে আপুনি যিহেতু কংগ্ৰেছৰ মিত্ৰজোঁটত আপুনি নিৰ্বাচন খেলিছিলে কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাক লৈ চৰ্চা চলি আছে বা আপুনিও বিভিন্ন সময়ত কয় যে মোৰ চৰকাৰ যি দলৰে হ'ব মই সেই দলতে আছোঁ মই চৰকাৰৰ সপক্ষত আছোঁ আপুনি অকণমান দধুৰ মধুৰ অৱস্থাত থাকে নেকি বাৰু সদায় নাই এইটো নাই আজিতো নিউ ইয়াৰ না এই ৰাজনীতি কথা নকওঁ দেই পাইছো পিয়া নাপায় আজি ৰাজনীতি নাই আজি একদম আজি মানে কালচাৰেল নাইট না আজি ফুটি কৰিব না আজি ফুটি কৰিব আজি ফুটি আৰু আপুনি কৈছে যিহেতু মই মানে যোন ঢল পাৱাৰত থাকে তাৰ লগত থাকে সঁচাই আছে মই যে অসমত অসমত এঠাই কিং মেকাৰ এইটো হাংগামা মহিলাই চবে জানে হয়নে নাই হাই অঁ এই কি প্ৰশ্ন এই সুতক চলি না প্ৰশ্ন সুধিব এতিয়া আমাৰ এগৰাকী সহযোগী সাংবাদিক কমলেশ বৰ্মনে প্ৰশ্ন সুধিব আপোনাক এই কথা নাই পিন্টাছ এক পিন্টাছ সুধিব পাৰে চি সুধে এই মই ভয় নাখাই চবে জানে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু 15টা দিনমান আপোনাক দেখা নাই আৰু আত্মগোপন কৰি থকা বুলিও এটা অভিযোগ উত্থাপন হৈছে যে নহওক দাদাৰ লগত আপোনাৰ যিটো সম্পৰ্ক আৰু আজিৰ দিনত দাদাৰ লগত যিটো সম্পৰ্কৰ কথা আপুনি কৈ আছে বেলেগ দাদাই কৈ আছে বেলেগ অন্ততঃ আজি কিছু সময় আছে নতুন বৰ্ষলৈ অন্ততঃ মিছা কথা নক'ব দাদাৰ লগত বৰ্তমান আপোনাৰ সম্পৰ্ক কেনেকুৱা এই কমলেশ না এইটো চিনি পোৱা নাই ভালকৈ এই ছাৰে কমলেশ এই কোকৰাচাৰ খলি খাহৰি মাংস আগে খোজে জানে কমলেশ এই খাহৰি অকলে খাই থুইকিলো জানে আৰু চেৰেপটো নাই নকৈ মই ইয়াতে না কেই বটল খাই চি নহওক এই মই মিছা নকৈ আছো দাদাৰ লগত ভাল সম্পৰ্ক এতিয়াই হোৱাটছআপ ভিডিঅ' কল কৰি আছে দাদাই মই ৰিচিভ কৰা নাই জানে এই মঞ্চ প্ৰগ্ৰাম পিছত চাব মই জানে হোটেলত ভাল এৰেঞ্জ কৰিছে উমা পেটৰ আৰু চেৰেপ এই সম্পৰ্ক ভাল দেই পৰম চাঙৰীয়া একদম ভাল
চনমে চনমে মানে কি কে হিন্দি ভি নেহি চাচা হে নেহি তো ফুল চেতা হব তা না নহয় আসলে দাদা আলটিমেটলি আপনা সহায় করি আছে নেকি কারণ এতিয়া বিলাতি হুরা ললেই মুখত পাই ফরাই দিয়ে লোকাল তো খালে পাইব ধরা পড়িব না নাই আপনি জানেন না হেতুতু আমার মুঠি ঠাঙ্গুরিয়া কইছে না আত্মনির্ভর ভারত না মেখি নিতিয়া সাপোর্ট করি না না লোকাল তো খালে ধরা পড়িব নেকি মেশিনত এই লোকাল ধরা পড়ি নেকি আছিল মই খাই আছে ধরা পড়িছে খুব রিফ্লাক আই লোকাল কো ধরা পড়ি না ফারামর মাল ধরা পড়ি ও এই ফ্লাক কি কথা কই এই ফেলে কোনফা প্রশ্ন হ্যাঁ এ কমলাস দাইটো কলে লোকাল তো কথা হয় গটিকে এতিয়া যেটা সরকারে বন্ধ করেছে মদ হয় গটিকে আমি লোকাল তো প্রচলন কইব পারু না কি কয় আপনি কি প্রচলন করব পারু কুরিতিলি হল চাইরে মুখুটিব লাগি নাকি না প্রচলন করব কারণে টেকা ফলে কম পাইছে আপনি প্রথম প্রচলন করাছেন ফাই একদম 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 প্রমোটিং করে থাকে হোচাই সবে জানে এই দেজিলাং জানে না দেজিলাং মানে বড় ফাঁকা বারিখা পত্র দেজিলাং কয় এই বারিখা পত্র রাস্তা ফোনাই জানে এই আমার প্রমোট ডাঙ্গুরিয়াটু এই বারিখাত রাস্তা হয় জানো নো হয় না তেজিলাং রাস্তা ফোনাই আছে প্রমোট মানে ইংলিশত প্রমোট কইছে মই খালি প্রমোট করে থাকে না ও অহাবার মানে আকো শিখিব কি অহাবার মই তো ইফারও শিখি পাইছে জানে এই আপনি ম্যাথ জানেন নাই ম্যাথ জানে না অঙ্ক মানে ইংলিশত ম্যাথ কই এই সেভেন্টিন ঠাঙ্গনে বারো কোন ঠাঙ্গন সেভেন্টিন ফাইভ মই আহা নাই মানে মই শিখিছে না রাস্তা ফোনাব না লাগে রাস্তা একটু খরালি খালত ফোনাই দে এইটাই কব মই দে আর বহুত কিবা কিবি আছে ইয়াত নকই মই না আৰু আপোনাৰ আপোনাৰ দলৰ নেতাবিলাকক যে প্ৰমোদ বৰ দলত লৈ গৈছে কি ক'ব বিচাৰিব আপুনি আপোনাৰ দুৰ্বলতা নেকি ইয়া নাই এইবিলাক দুৰ্বলতা নাই যিবিলাকে অঞ্চলৰ পৰা ফাল পাই ফৌচাই লগত থাকে না হয়নে নাই এই বিশ বছৰ প্ৰেমত কৰিও ব্ৰেকআপ হয় হয়নে নাই হয়নে নাই পোচা কৈছেনে নাই এই আজিকালি কইনাবিলাকে পলাই হেৰিৰ পৰা এই হোমৰ গুৰিৰ পৰা ফলাই চাই জানে নাই আৰু মোৰ ফাটিৰ মানুহ চোৱাটো সৰু কথা হয়নে নাই শুনে যাক ফাল পাই চাবই ফাল চুটি মোক পাই থাকিব নাফালে নাই কোঠাই নাই চাম বা মই কিবা মিছা কথা কৈছে নেকি মিছা কৈছে নিশ্চয় নাই কোৱা আপুনি সঁচা কথাই কৈছে